हाय फ्रेंड्स नमस्कार। आज आमी कथा पातिम लुडो एपर बिषय बंधुসকল। लुडो भॉइस मेसेज केने खेलिब पारिब आरो मेसेजत केने आपनलोके भिडिओ कलिंग करि कथा पातिब पारिब लगते लुडो गेमर मजा लब पारिब। तेनहले आहक बंधुসকল आमी भिडिओটো आरम्भ करू। भिडिओটো आरम्भ करार आगते बंधुসকল मोर चेनेलটো सब्सक्राइब करिब। बेल आइकन दबाবলৈ बंधुসকল एकेबारे नापाहरिब। जिमान पारे बंधुসকলৰ লগত शेयर करिब आरो फेसबुक ग्रुपतो बंधुসকল शेयर কৰি দিব। तेनहले बंधुসকল आहक आमी भिडिओটো आरम्भ करू। एपটো আছে বন্ধুসকল লেলা লুডো এটো দেখিছে আপোনালোকে ডাউনলোড কৰিব ক্লিক কৰাৰ লগে লগে এনেকুৱা ইন্টাৰফেস আহিব বন্ধুসকল। वेलकम टू লেলা লুডো দেখিছে বন্ধুসকল এনেকৈ লেলা লুডো আহিব। আপোনালোকে টেষ্ট কৰিব পাৰে ন কৰিব মই বন্ধুসকল ন কৰি দিছো। ইয়াত দেখিছে বন্ধুসকল ক্লিক কৰিব কৈছে 6 ওলাইছে। ছয় 5 দেখিছে বন্ধুসকল আপুনি ভয়েস কলিং কনফাৰ্ম কৰিব পাৰে। আমি কনফাৰ্ম কৰিছো। কনফাৰ্ম টু লুডো স্টার্ট নাও। দেখিছে বন্ধুসকল লুডো আহিছে। এনেকৈ বন্ধুসকল আপোনালোকে লুডো খেলিব পাৰে বন্ধুসকল। দেখিছে বন্ধুসকল ইয়াত বন্ধুসকল মই গেমটো নেখেলো বাৰু বন্ধুসকল। মই এটা ৰিচিভ কৰি দিম আপোনালোকে ভিডিওটো দেখাবৰ কাৰণে অনলি গেমটো খেলিব। দেখিছে বন্ধুসকল মই বেক কৰিম। দেখিছে বন্ধুসকল মোৰ কইন আছে 5500 কইন। বন্ধুসকল ভিডিঅ'ৰ প্ৰসেস ইয়াত চাগে ইনকাম কৰিব নোৱাৰিব কিবা এটা। ইনভাইট ফ্ৰেন্ডছ ইনভাইট কৰিব পাৰে বন্ধুসকল। ইয়াত মই ক্লিক কৰিম কইনটোত। ডায়মণ্ড দেখিছে বন্ধুসকল বিভিন্ন ধৰণৰ গেম আছে, বিভিন্ন ধৰণৰ লুডো আছে, খেলিব পাৰে বন্ধুসকল। আপোনালোকে যিমান পাৰে বন্ধুসকল কিছুমান মজা ল'ব পাৰে বন্ধুসকল। ইয়াত বৰ্তমান পইচা ইনকাম কৰাৰ সুবিধাটো দিয়া নাই বন্ধুসকল। যদি আহে বন্ধুসকল মই সুবিধাটো আপোনালোকক কৈ দিম আৰু নতুন এটা ভিডিঅ'ত বন্ধুসকল দেখাই দিম। দেখিছে বন্ধুসকল 500 কইন। বন্ধুসকল এনেকৈ আপোনালোকে কইনটো কালেক্ট কৰিব পাৰে বন্ধুসকল। ইয়াত বন্ধুসকল কি লিখা আছে কি চাওঁচোন।
ডেইলি টাস্ক কৰিব পাৰে বন্ধুসকল আণ্ডাৰ বাহাৰ কেছ খেলিব পাৰে আপোনালোকে বন্ধুসকল তেনেহ'লে ভিডিঅ'টো আজিলৈ সামৰি ইমানতে বন্ধুসকল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ একেবাৰে বন্ধুসকল নাপাহৰিব ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত বন্ধুসকল লিংকটো দিয়া থাকিব তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব তাৰ পৰা আপোনালোকে বন্ধুসকল গেম খেলা ষ্টাৰ্ট কৰিব তেনেহ'লে বন্ধুসকল আজিলৈ ভিডিঅ'টো সামৰোঁ জয় অসম